মাইৰু চেনেল ৰাহুল চেতিয়া চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি একো বিষয় অনা নাই, আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি 1 তাৰিখ 1 মাহ 2023, এই নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন থাকিল আৰু আগন্তুকভাৱে বছৰটো যাতে ভালকৈ যাওক তাকে কামনা কৰিছোঁ। আপোনালোকৰ শুভেচ্ছা থাকিল। যদি ভিডিঅ'টো নতুন দৰ্শক আহি পাইছে ছাবস্ক্রাইব কৰিব আৰু 23 চনৰ নতুন নতুন ভিডিঅ' মই আপলোড দিম, তাৰ বাবে আপোনালোকে ছাবস্ক্রাইবটো কৰি থ'ব আপোনালোকৰ নটিফিকেশ্যন, ঠিক আছে? আপোনালোকে যদি কিবা যদি সুধিব বিচাৰে মোক, ঠিক আছে, মোৰ এই স্ক্ৰীণত থকা নম্বৰটোত কল কৰিব। আৰু মোৰ চেনেলটোৰ নাম হৈছে ৰাহুল চেতিয়া চেনেল, ঠিক আছে? বলক যে ইমানেই ভিডিঅ'টো যদি ভাল পালে লাইক আৰু কমেণ্ট আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব।